सती हरि দাদা খন্ড কৰি দিলা পণ্ড বাৰু এইবোৰ বাদ দিয়া এঠাইৰ পৰা যে মই তোমাক মাতি আছো তুমি কি ভাবি আছিলা একো ভবা নাই তেন্তে তুমি কি কৈছিলা এনেই আছে বাৰু তুমি মোতকে সৰু হয়নে নহয় তুমিহে জানা তুমি ডাঙৰ কাৰণে কথা শুনা বাৰু এইবোৰ বাদ দিয়া কোৱা মহাৰাজ হিৰণ্য কশিপুৰে হয় ঐ আমাৰ তাত মাতিব লাগে তুমি কি কৰিলা মই একো কোৱা নাই এই কিবা এটা কৰিলা ঐ নাই নাই মই একো কোৱা নাই এই নিশ্চয় কৰিলা তাই কৰিলা যদি তুমি একোৱে কৰা নাই দৈত্যৰাজে কেলে মাতিলে কি ডাল আনিব তুমি জানা মই নেজানো জানা নেজানো জানা নেজানো জানা নেজানো জানা বোলে মই থাকা ব'লা নাযাওঁ তুমিয়ে যোৱা এই তোমাৰ কাণতে মই ইমান গাল খুৱাইছিলো তুমিতো ইমান গাল খাইছিলা তুমি ইমান খাইছিলা মই বাৰু ইমানেই খাইছিলো অকণমান ইমান আও আও ইমান মোৰ হাতত ভয়ে যাব সিমান ব'লা নহ'লে আমাৰ দুটা দেখো হ'ব তোমাৰ পৰা শান্তি নাই ব'লা ব'লা পৰিছো মই মোৰ পঢ়াতে কোনোবাই গোপনে গোপনে হৰিৰ কীৰ্তন শিকালেহি হৰি মোৰ মহাশত্ৰু জানে সকলোৱে আৰু মোৰ পুত্ৰ প্ৰহ্লাদক লৈ যোৱা আৰু যত আছে শিশুৱে দানৱ কুলৰ সকলোকে উচ্চ স্বৰে কবা উচিত আৰু শিক্ষা দিবা চাবা চাবা যাতে সেই পাখণ্ডৰ নাম কেতিয়াও ল'ব নোৱাৰে আমি এতিয়া বিদায়হে মাগিলো যোৱা নিশ্চিত পঢ়োৱা Papa con hele. Hua, hua. Hey, papa con. দাদা ৰজাইতো দায়িত্ববোৰ দিলে দিলে এতিয়া কোৱাহে ব'লা তুমি বা দায়িত্বটো ল'লা নোৱাৰিলে যে ৰজাই
গম পাইছা মই বাৰু ভয়টো দিলোঁ হয় তুমিওতো আছিলা তুমি কি ক'ব নোৱাৰিলা ৰজাক আমি নোৱাৰো বুলি আগৰ গৰু যেনি যায় পাছৰ গৰু তেনিহে যায় তোমাক আৰু বুজাব নোৱাৰিম বাৰু যোৱাচোন যোৱা পলাত আহিছে না চাই আহা যোৱা বাৰু যোৱা অ দাদা ঔ ঔ লৈ আহা লৈ আহা বাছা হওক আয়ুষ্মান ভৱ পিছত যি হয় হ'ব বাৰু তোমালোকে বহা কি পাত দিয়া হয় বিয়া তুমিহে দায়িত্ব লৈছিলা বাৰু পলাত দৈত্যপতিৰ আদেশ তুমি কিন্তু ভুলতো হয় নাম নল'বা ঐ নহ'লে আমাৰ দুটাক দিব বুজি পালা পালাতো নল'বা আবই লাগিব লাগিবই লাগিবই বাকীখিনি আগবঢ়োৱা বাৰু তোমালোকে বহিব উলিওৱা মই বহোনে কোৱা বাৰু এতিয়া তোমালোকে ক'বা দেৱী সুৰেশ্বৰী ভগৱতী গংগে শংকৰ মৌলিনী বাঘিনী বিমলে পাছকন ক'ব কোৱা বাৰু বাচাহঁত এতিয়া তোমালোকে লিখাচোন দৈত্যপতি হিৰণ্যকশিপুৰ আমাৰ ঈশ্বৰ অ দাদা লোৱাচোন তুমি এলাচোন মোৰ গাত জোৰ নাই এই কেনেকৈ খাবলৈ জানা বাৰু হ'ব বাৰু অলপ নিৰীক্ষণ কৰাচোন ইহঁতক ঐ ল'ৰা অকণমান ভালকৈ নবহ কিয় ভালকৈ লিখ তই কি কৈছ লিখ তাৰো তহঁতৰ ভাই হাঁহি আছে কেলে তলে মোক কৈ লিখি থাক ধুনীয়াকৈ লিখ ধুনীয়াকৈ বাৰু ই মোৰ পইচা পইচা আহি থাকে অথনি ক'লোৱেই আগৰ গৰু যেনি পিছৰ গৰু তেনি তাপকে দিম মই নিদিওঁ মই নিদিওঁ বাৰু বাচা হ'ল লিখি হ'লনে চাওক কি লিখিলা তুমি এইডালে কি লিখিছে আকৌ বা বহা হওক চাই লওঁ কি হ'ল দাদা কৈ ভাই এইডালে আখৰখন লিখিছে চোৱাচোন বাবা চাকচা তুমি দৈত্যপতিৰ বংশধৰ সেইকাৰণে অলপ ব্ৰাহ্মণৰ শাস্ত্ৰ জ্ঞানৰ লগতে দৈত্যপতিক সন্মান কৰি ধুনীয়াকৈ লিখিবা দেই তুমি কেলে হাঁহিছা
কিবা দিলে হাঁহিছে অ বাচ্চা চাওঁ কি লিখিছে হৌৰা হৌৰা এইটো কামবিলাক গম পাইছা না না পোৱা পাবও নালাগে হ'ব মই পিছৰখিনি ৰ'বা না হ'বলে দিয়া অ দাদা অ' ই লিখিছে কি লিখিলে ই লিখিছে সেইটো সেনে নক'ব ই একোৱে নিলিখিলে ই লিখিছে কি লিখিলে হিৰণ্যকশিপুলে তাৰ পিছৰ পিছৰ নহয় আগৰ আগৰ নহয় ঈশ্বৰ তোমাৰো এইটো গ'ল এহেঁতৰ লগত থাকি থাকি মোৰ এইটো লিখ হিৰণ্যকশিপু আমাৰ ঈশ্বৰ এইফালে চোৱা অনুবাদক চাওঁ বাচ্চা কি লিখিলা অ দাদা অ ই লিখিছে কি লিখিলে ই ভালে লিখিছে বাৰু কোৱাচোন কি লিখিলে ই লিখিছে অ দৈত্যপতি হিৰণ্যকশিপু আমাৰ ঈশ্বৰ ইয়ে আচল দৈত্য হ'ব পাই ডাঙৰ মানুহ হবি দ বাৰু দাদা এই নহয় তুমি ডাঙৰে কথা ক'লে অ বাচ্চা কি লিখিলা চাওঁ অ দাদা ই আমাক খালে কি হ'ল ই আমাক খালে কি হ'ল আমি লিখিব দিছিলো দৈত্যপতি হিৰণ্যকশিপুৰ ঈশ্বৰ ই লিখিছে লিখিলে ই লিখিছে তাকে লিখিলে ওম নম ভগৱতে বাসুদেৱ ই আমাক শেষ কৰি হেৰিব অ বাচ্চা তইতো নিজেতো মৰিবি এই আমাৰ দুটাকো অলপ মাৰিম বুলি ভাবিছো দৈত্যপতি আমাক নচচা ফুলত পুৰা অকণমান চাচিলে ভাল হ'ব কিন্তু দৈত্যপতিয়ে কৰিব তাকে বাৰু দুখ পোৱাটো কম হ'ব বাচ্চা পাপাই তুমি কি অভিনয় কৰিছে মই নাম নল'ব দেই বাৰু এতিয়া চবেই আমি যিখিনি পঢ়ালো আৰু থাকে পুৰা তুমি নিৰীক্ষণ কৰা মই চাওঁকে গৈ কিবা ৰাখা তুমি খাবা মই কি নাখাম তুমি এতিয়া এই গাল খাইছিলা না তুমিতো এই গাল খাইছিলা তুমিতো ইমান গাল খাইছিলা অকণমান ঠেক কৰা নাই নাই ইমান বা মই গৈ আহোঁ তুমি ময়ো যাম তুমি চাই থাকা দাদা ময়ো যাম ব'লা তুমি চাই থাকা ব'লা ময়ো যাম ব'লা চাবলৈ কৈছিলা বাৰু তুমি ব'লা মই বাচ্চা ব'লা তুমি কি কৰি ভাল পোৱা গুৰুদেৱ মোৰ হৰিনাম গাই বৰ ভাল লাগে অহয় মাধৱ দেখে বোলে পাগলে পাগলে হৰি বোল হৰি বোল হৰি নামে কৰি আছে জগত উদ্ধাৰ জগত উদ্ধাৰ হৰি বোল হৰি হৰি নামে কৰি আছে জগত উদ্ধাৰ
আহি কেতিয়া সোমালো তুমি এই তোমাৰ পাগল হ'ল তয়ো পাগল হলি নহয় নহয় মাৰিবি এহেঁতে গালে মোক পাগল কৰিছে নাই এনেকে নহ'ব ঐ তহঁতক ৰজা আছিলে লৈ যাম